নমস্কাৰ বন্ধু বান্ধৱীসকল, অনিপল ক্ৰিয়েচনত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে কি আমাৰ এই কাৰ্টুন চেনেলত আমি অকল মনোৰঞ্জনৰ কাৰণেহে ভিডিঅ'টো বনাইছোঁ। গতিকে এই কাহিনীৰ সকলো ঘটনা, পাত্ৰ আৰু চৰিত্ৰ কাল্পনিক হয়, ইয়াৰ বাস্তৱিক জীৱনৰ লগত কোনো সম্পৰ্ক নাই। যদি কোনোবা ব্যক্তি বা ঘটনাৰ লগত ইয়াৰ মিল হৈ যায় তেতিয়া এইটো মাত্ৰ এটা আকস্মিক ৰূপ, আকস্মিক মিল বা সংযোগ বোলা হ'ব। মুঝমে কহি বাকি থোড়ি সি হ্যায় জিন্দগি, জগি ধড়কন নাই, জানা জিন্দা হুঁ মে তো অভি। কুছ এসি লগন ইস লম্হে মে হ্যায়, ये लम्हा कहाँ था मेरा। ओ ए भोर निखा जे तो यार बुहिप ने तेजरी गान गाय की कने कसुन तोइनु एब्लाक कथा केने कय बुझी पाबी बंधु, अंतर कथा सेनेहर कथा तोइनु केने कय बुझी पाबी। मुक अकले एरि दे बंधु, मुक अकले एरि दे, मुक गान गाबो दे। गान गाइ बिने मय मोर मन तो अकमान शांत करिलो। अब है सामने इसे छूलू जरा, मर जाऊं या जी लूं जरा, खुशियां चूम लूं या रो लूं जरा, मर जाऊं या जी लूं जरा। अबे बंधु तू की होइछे हेतु तो कह, एने के तेजेदी फलते गेले की होबो कथा तो कह। आमी तो गम पाऊ की कथा कारणे तो गान गायछ, की कथा कारणे तो तेजेदी गान गायछ, कह ना। নেলাগে ও বন্ধু, নেলাগে। মোর জীবনের যুক্ত কাহিনী আছে নহয়, সেই কাহিনীটি তো এনেকেই থাকিব দে। সেই কাহিনীটি তো পড়িবলে কারণে চেষ্টা নকরিবি বন্ধু, বহুত দুঃখ পাবি, কষ্ট পাবি, বেদনা হব। আবে তো জ্বালা কি কানে দিয়েছ রে, ক না কি কেছে সে রাতিখন তো এনেকুৱা গান বিলাক কি কানে গাই আছ কসুন। নাই বন্ধু, নাই নাই, সেইটো কথা মই কব নোৱাৰো। বা ঠিক আছে, তো মুখ যদি কব বিচাৰ নাই নেলাগে কবলে, কিন্তু আমার যেবিলাক দর্শক আছে সেই দর্শক বিলাকক তো ক। ঠিক আছে বন্ধু, ঠিক আছে। মোৰ যোনবিলাক মৰমৰ বন্ধু আছে, মোৰ যোনবিলাক দৰ্শক আছে, যোনবিলাক দৰ্শকে মোক সদায় মৰম দি আহিছে, সেই দৰ্শকবিলাকৰ কাৰণে মই মোৰ জীৱনৰ এই পাতটো লুটিয়াব বিচাৰিছোঁ। তই ওচৰত ভালকৈ বহি ল, মই তোক সেই কাহিনীটো ক'ম। মই তোৰ ওচৰত বহি গ'লো, এতিয়া মোৰ আৰু উৎকণ্ঠাটো তই বহাই নাথাকিবি, গোটেই কেছটো মোক ভালকৈ কচোন। প্ৰেমত পৰিলোঁ বন্ধু, প্ৰেমত, এজনী ছোৱালী প্ৰেমত পৰিলোঁ। ইমান সুন্দৰ ছোৱালী এজনী প্ৰেমত মই পৰিম বুলি মই কেতিয়াও ভবাই নাছিলোঁ। তাই প্ৰেমত পৰি পিনে মই মজগুল হৈ গ'লোঁ, আৰু মজগুল হৈ পিনে আমি গালোঁ ৰোমান্টিক গান। তাই মোৰ বুকুৰ ৰাণী, মোৰ কলিজাৰ ৰাণী, মোৰ জীৱনৰ ৰাণী, আৰু তাইৰ নামটো হ'ল কুইন বৰালি। প্রেম কাহিনীটো বহুত সুন্দৰ প্রেম কাহিনী আছিল, সকলোবিলাক মানুহে যেনেকুৱা প্রেম কাহিনী আছিল সেনেকুৱাই প্রেম কাহিনী আছিল। তাই মোক বহুত ভাল পাইছিল, মইও তাইক বহুত ভাল পাইছিলোঁ। তাই গানটোত নেযাওঁ বুলি কৈছে যদিও তাই মনে প্ৰাণে মোকেই ভাল পাইছিল। মোৰ লগতে তাই য'ত ইচ্ছা তাতেই যাবলৈ চেষ্টা কৰিছিল, তাতেই যাবলৈ কাৰণে তাই একদম দৃঢ় বিশ্বাস ৰাখিছিল। তাইৰ নিষ্ঠা, তাইৰ আশা সকলোবিলাক মোৰ লগতে একদম সীমিত হৈ গৈছিল। কিন্তু সকলোবিলাক প্রেম কাহিনী ভালদৰে তো নচলে, তাত এটা ভিলেন সোমাই যায়।
কি কছ বে বন্ধু তহত প্রেম কাহিনী কোনবা ভিলেন আহি গছে তো ঠিকে শুনিছ আমা প্রেম কাহিনী তো এটা ভিলেন আহি গছে আর হে ভিলেন তো আইছে 16 তারিখে কি কছ বে বন্ধু 16 তারিখে কি 16 তারিখে কি আইছে তাকে তো এই অভিহপ্ত যন্ত 16 তারিখ আছে নহয় এই 16 তারিখে মু মন প্রাণ মু ভাল পোয়া সকলো বিলাক মুৰ পৰা কাহি পিনে লৈ গল বন্ধু লৈ গল কোনবা মানুহ এটা তোমাৰ ওচৰত আহি গল বুলি তুমি তুমি মোৰ ফালে পিঠিটো কি কাৰণে দিছা কুইন কি হৈছে তোমাৰ কি অৱস্থা আছে কোৱাচোন কুইন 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 আৰে এই বিলাক লৰাক চাই কিবা লাভ আছে কোৱাচোন আৰে তুমি মোৰ লগত আহা তুমি সৰু ছোৱালী হয় তোমাৰ গোটেই জীৱনটো আছে তোমাৰ ওচৰত তুমি বহুত সৰু ছোৱালী হয় আহা তুমি মোৰ লগত আহা তুমি গোটেই জীৱনটো এছ কৰিব পাৰিবা তুমি মোৰ চিনেমা কৰিব পাৰিবা তুমি তো মডেলিং কৰা আমাৰ দেখি পিনে গম পাইছা তুমি মডেলিং কৰা তুমি মোৰ চিনেমা কৰিব পাৰিবা আমি গান বনাম আমি ভিডিঅ' এলবাম বনাম আমি শ্বৰ্ট ফিল্ম বনাম আমি একদম পুৰা মেইন ষ্ট্ৰীম ফিল্ম বনাম তুমি ছুপাৰষ্টাৰ হৈ যাবা বাদ দিয়া এইবিলাক সব বস্তু তুমি মোৰ লগত গুচি আহা কুইন তুমি আর মই একেলগে কিমান সপোন দেখিছিলো এই সপোন বিলাক কি হব এইবিলাক সপোনৰ চিন্তা কৰি ওকে দেন বাই বাই সি ইউ লেটার এটা বস্তু মনত ৰাখিবা 16 তারিখ আৰু সৰু ছোৱালী এজনী সৰু ছোৱালী অবুজন ছোৱালী বহুত কম কথা কয় আৰু 16 তারিখ এই বস্তুখিনি মনত ৰাখিবা তাৰপিছত কি হ'ব নো তাৰপিছত কি হ'ব যি হ'ব লগা আছিল সেইটোৱে হ'ল মই যে একো বুজি পোৱা নাই কি হ'ব লগা আছিল আৰু কি হ'ল মোৰ জীৱন মোৰ প্ৰেম মোৰ ভালপোৱা এটা পাব্লিচিটি ষ্টান্ট হৈ গ'ল বন্ধু এটা পাব্লিচিটি ষ্টান্ট এটা গম পাইছা তাৰপিছত সেই ছোৱালীজনী কি হ'ল সেইটো কওক তাৰপিছত এই সৰু ছোৱালীজনী বহুত ডাঙৰ হৈ গ'ল সেইজনী সৰু ছোৱালী হৈ নাথাকিলে সেই ছোৱালীজনী বহুত ডাঙৰ হৈ গ'ল তাই মডেলৰ পৰা এক্টৰ হৈ গ'ল তাই ইমান সুন্দৰ অভিনয় কৰিলে ইমান সুন্দৰ অভিনয় কৰিলে কি সমগ্ৰ অসমে তাই বিষয়ে চৰ্চা কৰিব ধৰিলে ছ'চিয়েল মিডিয়াত তাই ভিডিঅ' ভাইৰেল হৈ গ'ল আৰু তাই আৰু নয়ন নীলিমৰ যোনটো একদম পূৰা হেৰি আছিল ভাল পোৱাটো আছিল নহয় প্ৰেমটো আছিল নহয় বিশ্বাসটো আছিল নহয় সেই বস্তুটো একদম জল জল পট পট হৈ পিনে গোটেই অসমৰ ভূমিত চাৰিওফালে একদম বিয়পি পৰিলে ছোৱালীবিলাকে আরে বাবা মু জেনেকে ভাল পোৱাটো একদম পাবলিসিটি স্ট্যান্ড হৈ গল নহয় তাই গোটেই জীৱনটোৱে পাবলিসিটি স্ট্যান্ড হৈ গল গম পাইছ নহয় এই বিলাক সব পাবলিসিটি স্ট্যান্ড হৈ গল মুঠতে 16 তাৰিখটো মনত ৰাখিবি আর তাই যে সৰু ছোৱালী অবুজন ছোৱালী আর একদম পুৰা একদম কম কথা কোৱা ছোৱালী সেই বস্তুটো তো মনত ৰাখিলে হৈ গল ও তাহলে কেছটো নগেন এতিয়াহে কেছটো গম পাইছো বেছি টেনশন নলব এইবিলাক সব হৈছে এটা পাবলিসিটি স্ট্যান্ড এটা বস্তু সদায় আপোনালোকে মনত ৰাখিব এজনী সৰু ছোৱালী একদম অভিযান ছোৱালী আৰু বিৰাট কম কথা কোৱা ছোৱালী আৰু অভিযুক্ত 16 তাৰিখটো মনত ৰাখিব দেই আমাৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব
আজিলৈ আহিছো, পুনৰ কালি লগ পোৱা প্ৰতিশ্ৰুতিয়ে। আৱাহৰি